সকলোকে নমস্কাৰ ফ্ৰেণ্ডছ আজি মই আপোনালোকক চাহৰ লগত খোৱা দুটা স্নেকছ ৰেচিপি শ্বেয়াৰ কৰিম প্ৰথম যিটো দেখুৱাম সেইটো ইনষ্টেণ্ট ৰেচিপি তৎক্ষণাতে খাই শেষ কৰি দিব লাগিব তাৰ কাৰণে মই কণী ব্যৱহাৰ কৰিছোঁ আৰু আলু দুটা প্ৰেছাৰত চিটি মাৰি লৈছোঁ তাৰপিছত কঢ়ি তুলি দিছোঁ চিটি মাৰোতে মাৰোতে পিয়াজ আৰু জলকীয়া কাটি ললো তাৰপিছত তেল দিছো কেৰাহিত ইয়াৰ পিছত পিয়াজ আৰু জলকীয়া খিনি কেৰাহিত অলপমান ভাজি থাকিম আৰু ভাজি থাকোতে থাকোতে মই বইল কৰি লোৱা কণী আৰু আলুখিনি অলপমান ভাঙি লম ত' বন্ধু বান্ধৱীসকল যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক কৈছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ ভিডিঅ'বিলাক ভাল লাগিলে এটা লাইক কৰিব কমেণ্ট কৰিব একচুৱেলি বহুত সোনকালে কৰিছিলোঁ তাৰ কাৰণে আলুবিলাক ইমান সিজা নাই কটাৰীৰে এইখিনি অলপমান কাটি ল'ম বহুত খৰখেদাকৈ কৰিলোঁ ইভিনিং স্নেক্স ত হাজবেণ্ড ৰখি আছে চাহ খাবৰ কাৰণে সেইটো কাৰণে মই বহুত সোনকালে কৰি আছো আৰু চাই থাককচোন কি কি কৰোঁ মই এইটো একচুৱেলি লাৰ্ণিং ভিডিঅ' নহয় ব্লগহে কাৰণ মই শিকাবৰ কাৰণে দিয়া নাই এইটো এনে ব্লগ হিচাপতে দিছোঁ সদায় বিস্কিট চাহ খোৱাতকৈ কিবা অলপমান বনাই খালেও ভাল লাগে ইয়াতে মই কি কি দিছো আপোনালোকক ক হালিৰ গুৰি দিছো জলকীয়াৰ গুৰি অলপমান দিছো জিৰাৰ গুৰি দিছো নিমখ দিছো পাছ এইখিনিয়ে দিছো আজি মোৰ মোবাইলৰ কেমেৰাটো বহুত বেছি ব্লাৰ হৈ আছে গৰমৰ কাৰণে চাগে যি কি নহওক এতিয়া ময়দা লৈছো মই অকনমান চাব পাৰিছে ইয়াতে অলপমান কালি জিৰা দি ললো হাফ টেবুল চামুচ মান মানে মুখখন সৰু হৈ আছে এইটো কাৰণে বহুত বেছি বাৰ দিব লগা হৈছে ত যিখিনি হয় ইয়াতে বহুত বেছি নহয় এচামুচ মানেই হয় নিমখ দিছো আৰু অকনমান মই এ তেল দিছো আৰু ইয়াতে মই জলকীয়া গুৰিও দিম অলপ পিছত এইখিনি মই বহুত ভালকৈ মিলাই লম হাতেৰে পাঁচ মিনিট মান এইখিনি হাতেৰে মাৰি থাকিম ইয়াতে হাফ টেবুল স্পুন বেকিং চ'ডা দিছো পাহৰিয়ে গৈছিলো বেকিং পাউডাৰ নিদিব এইখিনি ভালকৈ মিলাই লোৱাৰ পিছত অলপ সময় ৰাখি দিম এইখিনি এইটো একচুৱেলি মই দুপৰীয়াই কৰিছিলো ৰাখি দিয়া আছিল সন্ধিয়া বনালো এতিয়া মই এইখিনিৰ লগত পানী দি বনাই ল'ম এহাতে মোবাইলটো ধৰিছো সেইটো কাৰণে অলপ অসুবিধা হৈছে এতিয়া ষ্টেণ্ডটো আনি ল'ম প্ৰথমতে মই ময়দাটো পানীৰে খুলি লৈছোঁ আৰু ভালকৈ মাৰি ল'ম এতিয়া হাতটো নোলগালে নহ'ব মই কিন্তু গৰম পানী দি মৰা নাই ঠাণ্ডা পানী দিয়ে মাৰিছোঁ আৰু এইটো পাঁচ মিনিটমান এনেকৈ মাৰি থাকিব লাগিব আৰু বহুত চফ্ট হোৱাৰ পিছতে অলপ সময় ৰাখি দিব লাগে একচুৱেলি কিন্তু মোৰ হাতত এতিয়া সময় নাই মই তৎক্ষণাতে বনাম অলপ আৰু অলপমান ৰাখি দিম বেলেগ এটা ৰেচিপি বনাম দুটা ৰেচিপি বনোৱাৰ কথা কৈছিলো ন এইটো এটা বনাই খাম এতিয়া চাহৰ লগত আৰু এটা অলপমান পিছত বনাম চাহ খাই পেলাই দুটা ৰেচিপি মই আপোনালোকক আজি দেখুৱাম ময়দাটো ভালকৈ কৰা হৈ গ'ল এতিয়া মই প্ৰথম ৰেচিপিটো বনাম ত এনেকুৱা আমি দুজন মানুহ যিহেতু দুটাই বনাম এতিয়া ত এনেকুৱা দুটা কৰি ল'লোঁ আৰু মই এইটো মানে ময়দা দিয়া নাই তেল দিয়ে এইখিনি বেলি লৈছোঁ প্ৰথমতে আপোনালোকে চাই থাকিব মই বেছি আৰু নকওঁ এইটো বহুত খৰখেদাকৈ বনাইছোঁ সেইটো কাৰণে মই ভালকৈ চেপ দিব পৰা নাই মই পিছত আৰু বনাম তো এতিয়া যি বনাইছোঁ আপোনালোকে চাই লওক বহুত দেৰি হৈ গৈছে মই যেনেকৈ তেনেকৈ দুটা কোনোমতে বনাই আমি চাহখিনি খাম এতিয়া তো চাই থাকক চাহ খাবৰ কাৰণে ইমান সময় ধৈৰ্য নাথাকে তো চাহ খাবৰ কাৰণে মই এইটো চেপতে বনাইছোঁ দুটা এই বস্তুটো শিঙৰাৰ দৰে হৈছে খাব তেনেকুৱাই লাগিছিল তাতকৈ অলপমান ভালে লাগিছিল চাহখিনি উতলি আহিছে বাছ এই দুটা ভাজা হ'লে আমি চাহখিনি খাই ল'ম যিহেতু বহুত দেৰি হৈছে সেইটো কাৰণে চাহখিনি খাই ললোঁ চাহখিনি খাই বৈ মই আকৌ ষ্টাৰ্ট কৰিলোঁ কিয়নো মই লাষ্ট লুকটো দেখাব নোৱাৰিলোঁ ত' এইটো আপোনালোকে অলপ ধৈৰ্য ধৰি চাই লওক এইটো কেনেকুৱা হৈছে জনাব মই আজি ট্ৰাই কৰিছোঁ দেই মই ইমান বেছি নাজানো বনাব আগৰবাৰ বহুত দৌৰা দৌৰিকৈ বনালোঁ আৰু লাষ্ট চাৰ্ভিংটো দেখুৱাব নোৱাৰিলোঁ যাৰ কাৰণে মই আৰু এটা বনাওঁ বস্তু এটা বনোৱাৰ পিছত ছাৰ্ভিংটো দেখুৱাব নোৱাৰিলে বহুত বেয়া লাগে এইবাৰ মই আপোনালোকক ছাৰ্ভ কৰাটো দেখুৱাম এইটো অলপ বেলেগ ডিজাইনত বনালোঁ কিন্তু কি হয় চাওচোন হাজাৰ সময়ত অকমান খুলি গৈছে একো নাই তথাপি বহুত ধুনীয়া হৈছে লুকটো যদিও পাৰফেক্ট হোৱা নাই তথাপি বহুত ভাল লাগিছে টেষ্টি হৈছে দেখাতো বহুত ভাল হৈছে যিয়ে হৈছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব নেক্সট ৰেচিপি এতিয়া আৰম্ভ কৰিছো অলপ শ্বৰ্টকাটত দেখাইছো মই এই ৰুটিখন বেলিয়ে ৰাখিছো ইয়াৰ পিছত মই এখন এনেকুৱা ঢাকনিৰে এইবিলাক কাটি আছোঁ সৰু গ্লাছ থাকিলে আপোনালোকে আৰু সৰু হ'লে ভাল হয় বস্তুটো বেছি অলপমান ডাঙৰ হৈছে ইয়াতকৈ সৰু পৰিব গ্লাছ দি কাটাৰ নিচিনা হৈছে সৰু যদি গ্লাছ আছে আপোনালোকৰ সেইটো দি কাটিব আৰু এনেকুৱা মই বহুতকেইটা কৰি লৈছোঁ আৰু যিটো বাচিছে সেইটো পিছত কৰিম বাৰু এতিয়া এইখিনি কৰি লৈ আপোনালোকক দেখাও এতিয়া মই এখনৰ ওপৰত এখনকৈ দিম আৰু মাজত এনেকৈ অলপমান পানী লগাই ল'ম আৰু এখন দিম আৰু পানী লগাই ল'ম মই আজি কিন্তু প্ৰথমবাৰ বনাইছো এই বস্তুটো প্ৰথমবাৰটো পাৰফেক্ট নহয় আপোনালোকে জানে কিন্তু মই আৰু এবাৰ বনালে পাৰফেক্ট হ'ব বাৰু ইয়াতে মই ৰুটিখন বেলাৰ সময়ত ৱেল ইউজ কৰিছিলো কিন্তু আপোনালোকে ৱেল ইউজ নকৰিব ইয়াতে ময়দা দি আপোনালোকে ময়দাই ইউজ কৰিব তেতিয়া বেছি ভাল হ'ব কিন্তু এইটোও ভাল হৈছে মদ ধুনীয়া হৈছে খাব বহুত টেষ্টি হৈছিল ত চাই থাকক এখনৰ ওপৰত এখন দি মাজত পানী দি দি এইটো কৰিছো কিন্তু মদবিলাক বেছি তেল দিয়াৰ কাৰণে মানে শুই থকা নিচিনা হৈছে আপোনালোকে বেছি তেল নিদিব কিন্তু বেছি তেল দিলে বহুত বেছি মচমচীয়া হয় আৰু বহুত বহুত ভাল হয় আৰু টেষ্টি হয় এতিয়া মোৰ বনোৱা হৈ গ'ল এইবিলাক এনেকুৱা ভাজি আছোঁ আৰু ওপৰত এনেকুৱা তেল দিছোঁ প্ৰথমতে কেঁচা অৱস্থাত ওলটাই নিদিব তাৰপিছত যেতিয়া মচমচীয়া হয় তাৰপিছত অলপমান ওলটাই দিব পাৰিব এইটো এনেকুৱা হৈছে মৰবিলাক এইটো আৰু অলপ অলপ সৰু বস্তু দি বনালে আৰু অলপ বেছি ধুনীয়া হ'ল হয় মই নেক্সট টাইম যেতিয়া বনাম এইবাৰ কিন্তু পাৰফেক্ট হ'ব কিন্তু আপোনালোকে চাব খোজে নাই আৰু নাজানো কিন্তু নেক্সট টাইম মোৰ ভাল হ'ব মই এইটো কথা জানো মই মানে গম পাইছোঁ আৰু প্ৰথমবাৰ বনাওঁতে কি কি অসুবিধা সেইবিলাক গম পাইছোঁ দেখিছে নহয় বহুত ডাঙৰ ডাঙৰ হৈছে নজনা বস্তু এটা ট্ৰাই কৰিলোঁ আপোনালোকক ধন্যবাদ দিব লাগে একচুৱেলি যি কি নহওক আপোনালোকে মোৰ লগত আছিল বহুত ভাল লাগিছে ভিডিঅ' আপোনালোকৰ পচন্দ হৈছে নে নাই নাজানো কিন্তু পচন্দটো বধকৰো হোৱা নাই কিন্তু তথাপি এটা লাইক দিব আৰু লগত থকাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু নেক্সট এটা ভিডিঅ'ত মই আপোনালোকৰ লগত এইবিলাক বস্তু শ্বেয়াৰ কৰি